অবশেষত অন্ত পৰিল সকলো উৎকণ্ঠাৰ। শিৱসাগৰৰ গেমন দলঙত সোমবাৰে পুৱতি নিশা সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনাত দীঘ নদীত পৰা নাছিল কোনো বাহন, সংঘটিত হোৱা নাছিল কোনো মুখামুখি সংঘৰ্ষও। দলঙৰ ৰেলিঙত খুন্দিওৱাৰ ফলতে সংঘটিত হৈছিল এই দুৰ্ঘটনাৰ। এই কথা ব্যক্ত কৰিছে দুৰ্ঘটনাগ্ৰস্ত I-20 বাহনখনৰ দুই আৰোহীয়ে। দুই আৰোহীয়ে এই ঘটনা সন্দৰ্ভত সাংবাদিকৰ আগত কি মন্তব্য প্ৰকাশ কৰিছে আহক এবাৰ শুনি লওঁ। তাত কি হ'ল, আপোনাৰ ৰিটাৰ্ণ আহোঁতে সেই গেমান দলঙৰ ওচৰত সেই মানে গাড়ী এটাই অভাৰটেক কৰিলে। সেই কুহনী বতৰ আছিলেতো, তো সেই কুহনী বতৰ আছিলে গম নাপাওঁ গাড়ীটো তেখেতে চলাই আছিলে। তো পটককৈ মানে এটা ঢাপকৈ চাউণ্ডটো আহিলে, মানে মানে ঢাপকৈ চাউণ্ডটো আহিলে লগত মানে যেনেকৈ গাড়ীটোৰ পৰা যেনেকৈ সেইটো হৈ গ'ল, ৰেলিঙৰ ওপৰত উঠি গ'ল। তো তাৰপিছত মানে মোৰ পটককৈ চকু পৰিলে এটা এয়াৰবেগ খুলি গৈছিলে মানে, তো সেইটোৱে তাৰপিছত গাড়ীখন হোল্টত আহি গ'ল। তো তেতিয়া নামি চালোঁ, তো অকণমান তেওঁ ইয়াত বেছি দুখ চুখ পাইছে। গাড়ীখন সেনেকৈ এৰি গুচি অহা নাই, তাত মানুহখিনি আপোনাৰ যি অহা যোৱা পাছেজ বাই যিবোৰ আছিলে, তো সিহঁতে তাত মানে ৰখি আছিলে চব মানুহখিনি। যেনেকৈ আপুনি গৈ আছে, আপুনি চালে ইঞ্চিডেণ্টটো চালে আপুনি ৰখিলে, তো তাৰপিছত তাত ঢেৰ মানুহ হৈ গ'ল। তো তাৰপিছত তেওঁলোকে মানে সেনেকৈ কৈছিলে যে বোলে ভাইটি তোমালোকৰ বোলে সেই টেষ্ট চেষ্টবোৰ ওলাই আছে, এইটো ভাল কথা নহয়, বা তোমালোকে এবাৰ ঘৰলৈ গুচি যোৱা, বোলে গাড়ীটো আমি থানালৈ মানে পঠিয়াই দিম বুলি। তো তাৰপিছত তেওঁৰ মাজতে দুজন ভাল মানুহ আমাক মানে সেই বাইকত বহাই মেলি মানে ঘৰলৈ এৰিলে। ভুটিয়াবাৰ পৰা আহোঁতে আগতে আপোনাৰ গেমান দলঙৰ ওচৰত গাড়ী এখন অৱতেক কৰিছিলোঁ, মানে ক্ৰছ হৈ গৈছিলে, যিহেতু কুহলি আছিলে, এই কুহলিৰ পৰা মানে দেখিব নোৱাৰিলোঁ মানে ছাইডত। এই অকণমান গাড়ীখন উঠি গ'ল, তেতিয়া চাউণ্ড এটা আহিলে, উঠি যোৱাৰ কাৰণে তেতিয়া আপোনাৰ এই এয়াৰবেগটো খোল খাই গ'ল। খোল খাই যোৱাৰ পাছত অকণমান এক্সিলেটাৰ আৰু ভৰিটো গ'ল, অকণমান গাড়ীটো স্পীড হৈ গৈছে, সেইকাৰণে দলং ওচৰত মানে অকণমান আগলৈকে গুচি গ'ল গাড়ীখন।